নমস্কাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল সকলোকে আজি পুনৰ নতুন এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজলৈ আজি ভিডিঅ'টো হ'ব বুক আনবক্সিং মই কিছুদিনৰ আগতেও বুক আনবক্সিং কৰিছো অলপ দিন গ্যাপ পৰিছে আৰু আজি নতুনকৈ মই পাৰচেজ কৰা এখন বুক আহি পাইছে মোৰ ওচৰত 6 দিনৰ মূৰত আৰু সেইখন মই আজি আনবক্সিং কৰি আপোনালোকক দেখাম এখন আপোনালোকৰ কম্পিটিটিভ এক্সামৰ কাৰণে বেছি হেল্পফুল আৰু মই সেইকাৰণে ললো আৰু কোৰ্সৰ কিছুমান ৰিলেটেড টপিক আছে কাৰণেও ললো আৰু পিছলৈ দৰকাৰ হ'ব কাৰণে এইবাৰে কিনি ললো আপোনালোকক মই আনবক্সিং কৰি দেখাব ওলাইছো আনবক্সিং কৰি দেখুৱাৰ আগত ওপৰৰ বাকচটো দেখাইছো ওপৰৰ বাকচটো ফ্লিপকাৰ্টৰ পৰা আনিছো একাৰণে ফ্লিপকাৰ্ট লোগো আছে আৰু মই আনবক্সিং কৰিব ওলাইছো আনবক্সিং কৰিছো আপোনালোকে চাব কিতাপৰ ভলিউমটো চাওক যথেষ্ট বেছি কিন্তু আপোনালোকে যথেষ্ট উপকাৰ হ'ব এখন পঢ়িলে ইণ্ডিয়াছ ষ্ট্ৰাগল ফৰ ইন্ডিপেন্ডেন্স ৰিভাইজ এণ্ড আপডেটেড আপোনালোকক কিমান কপি বেচা গ'ল এটো চাওক over 3,50,000 copies sold অৰ্থাৎ 3,50,000 copies বৰ্তমান সেল হৈ গ'ল তেতিয়া হলে আপোনালোকে ভাবক এখন কিতাপৰ কিমান ভ্যালু আছে আৰু এখন কিতাপ পঢ়িলে আপোনাৰ কিমান হেল্পফুল হ'ব আপুনি নিজে বা অনুমান কৰক তেতিয়া গম পাব কাৰণ ইমান কপি সেল হৈছে আৰু টপিকবোৰো ভালকৈ আছে ইয়াত আপোনালোকক কিছুমান মই টপিক ইয়াত পঢ়ি শুনাই দিম বাৰু কিছুমান কন্টেন্ট সকলো পঢ়ি শুনাবলৈ সম্ভৱ নহয় ভিডিওটো দীঘলীয়া হ'ব যেহেতু বুক আনবক্সিংৰ এটা সমু ভিডিও বনাবলৈ গৈছো সেইকাৰণে বেছি দীঘলীয়া নকওঁ প্ৰথম আপোনালোকক আছে দা ফাৰ্ষ্ট মেজৰ চ্যালেঞ্জ দা ৰিভল্টস অফ 1857 ৰ ৰিভল্টৰ কথা আছে তাৰ পিছত আছে সিভিল ৰিবেলিয়নছ এণ্ড ট্ৰাইবেল আপৰাইজিং তাৰ পিছত আছে পিজেন্ট মুভমেন্টছ এণ্ড আপৰাইজিং আফটাৰ 1857 আৰু এইবোৰ এনেকে মই দেখাই দিছো আপোনালোকে চাব আৰু কিতাপখনৰ লিংক ডেসক্ৰিপচনত থাকিব আপোনালোকে কিনি ল'ব পাৰিব আৰু কিতাপখনৰ বেক সাইডটো চাওক খুবেই সুন্দৰ আৰু ইয়াত লিখা আছে the definitive book on the Indian struggle for freedom by some of the most authoritative historians of modern India আপোনালোকৰ এখন চাওক গোটেইখন মই সম্পূৰ্ণভাৱে দেখাইছো কি ধুনীয়া কিতাপ গতিকে আপোনালোকে কিনি ল'ব পাৰে কম্পিটিটিভ এক্সামৰ কাৰণে বেছি ভাল হ'ব আৰু এনেও জানিব লগা কিছুমান কথা ইয়াত পাব আৰু সেইবোৰ জানি আপুনি নলেজ গেইন কৰিব পাৰিব সেইকাৰণে মই আনবক্সিং কৰি দেখালো আজি ভিডিওটো কেনে পালে জনাব ধন্যবাদ শুভৰাত্ৰি